কেনে আছো মোক নুসুধিবা নীলমণি ফুকন। কেনে আছো মোক নুসুধিবা ময়ো মোক সোধা নাই। কলঙেদি উটি আহে মুণ্ডহীন এজনী ছোৱালী। যোৱা ৰাতি মই কি আছিলো? ৰজা সন্যাসী কৃষক শ্ৰমিক প্ৰেমিক নক্সাল কবি। চিকাৰৰ পিছত পানী বিচাৰি ফুৰা এটা বাঘ। কি আছিলো পাহৰিলো। কেনে আছো মোক নুসুধিবা মইতো অকলশৰীয়া নহয়। কাৰণ সেই শেষ ভোজনৰ পিছতো বিদায় দিব নোৱাৰিলো, বিদায় ল'ব নোৱাৰিলো। আউছভিটছৰ পিছৰে পৰা মই হহা নাই, কন্দাও নাই। কাৰণ যাওঁ কলৈ, ক'ৰ পৰা আহিছিলো পাহৰিলো। তেজ বটিয়াই জীয়াই থাকে দিন। কাৰণ হাড়মূৰবোৰে আবেলিৰ আলিবাটেৰে কাঠাই মাৰি যায়। কেনে আছো মোক নুসুধিবা কাৰণ দোকানৰ চৌকেছত ৰতিক্ৰিয়াত মত্ত এহাল কুকুৰ। কঁকালত পুৰুষ লিংগৰ মালা পিন্ধি ভূতনাথত অন্ধকালি। কাৰণ সকলোৰে এটা ভয়, মৰা মানুহবোৰৰো। ক'বনে নক'ব, কৰিবনে নকৰে, খিৰিকী খুলিবনে দুৱাৰ। কাৰণ তেতিয়াৰ পৰা ৰৈ ৰৈ মিছা ফাঁকি ভাও ভুৱা জালিয়াতি যৌৱন দয়ালু নিৰ্দয়। কেনে আছো মোক নুসুধিবা কাৰণ আন্ধাৰ এতিয়া সিও কঁপি উঠে, এতিয়া সিও জ্বলি উঠে। দুৰ্দশা দুৰ্দিন দুৰ্গতিৰ পিছে পিছে মানুহৰ তেজৰ নিচান। কাৰণ পেণ্টৰ জেপত লৈ ফুৰো দুখন নিষিদ্ধ হাত। ৰঙা হৈ উৰি যোৱা এটা বুলেট বুকুত। কাৰণ চৌদিশে মৌনতা শান্তিৰ ভয়ংকৰ আৱাজ। কেনে আছো মোক নুসুধিবা কলঙেদি উটি আহে মুণ্ডহীন এজনী ছোৱালী। কাৰণ ৪২ ঘণ্টা মোৰ মৃতদেহটো গুৱাহাটীৰ পদপথত পৰি আছিল। কাৰণ এতিয়াও মই চকু মেলি আছো, মোৰ মৃত্যুও চকু মেলি আছে। কাৰণ খালে ডুঙে নৈয়ে বিলে জাকি মাৰি আছে হেৰা মোৰ গম্ভীৰ গতিৰ অশ্বাৰোহী।